নমস্কার আপুনি চাই আছে অপরাধনামা মই জয়ন্ত মাধব গোস্বামী ক্রমাগতভাবে এটা বিশেষ সম্প্রদায়ের লোকৰ যুবকৰ দৌরাত্ম বৃদ্ধি পাইছে ডেকিয়াজুলি সিরাজুলিত এটা বিশেষ সম্প্রদায়ের যুবকৰ বাবে কলেজলৈ যোৱা এতিয়া বন্ধ কৰিবলগীয়া হৈছে যুৱতীয়ে ছাত্রীয়ে ডেকিয়াজুলিৰ পলাকবস্তি আৰু ঠেলামৰাৰ ঘটনাৰ উত্তেজনা মাৰ নৌজাওতে সিরাজুলিৰ যুৱতীক নির্যাতন চলোৱা এটা বিশেষ খবৰ বা বিশেষ সম্প্রদায়ের যুবকৰ দ্বারা একেদৰে নির্যাতন চলোৱাৰ খবৰে তোলপাৰ লগাইছে ডেকিয়াজুলিৰ সিরাজুলিৰ টিউলিপ চাহ বাগিচাৰ সন্মুখত দুদিন পূৰ্বে এগৰাকী কলেজীয়া ছাত্রীক বিশেষ সম্প্রদায়ের যুৱকে ৰাজপথত নির্যাতন চলায় কলেজলৈ গৈ থকা অৱস্থাত ছাত্রীগৰাকীক অশ্লীল কথা কোৱাৰ লগতে স্কুটিৰে খুন্দিওৱাৰ ফলত আঘাতপ্ৰাপ্ত হয় ছাত্ৰীগৰাকীক অনুসৰণ কৰি বিশেষ সম্প্ৰদায়ৰ যুৱকজনে অশ্লীল প্ৰস্তাৱ দিয়ে ছাত্ৰীগৰাকীয়ে এই সম্পৰ্কত ঘৰলৈ ফোন কৰিবলৈ ধৰোঁতেই স্কুটিৰে খুন্দিয়াই থৈ যায় বহুদিনৰ পৰা কেইবাজনো যুৱকে এনেধৰণেৰে কলেজীয়া ছাত্ৰীক নিৰ্যাতন চলাই অহাৰ বাবে কলেজলৈ যাবলৈ বাদ দিছে একাংশ ছাত্ৰীয়ে রাস্তায় ঘাটে কলেজিয়া যুবতীক যৌন নির্যাতনের চেষ্টা চলাই আহিছে এই বিশেষ সম্প্রদায়ের যুবকে এই ঘটনার সাত দিন উকলি যাওয়ার পাছতো আরক্ষীয়ে লওয়া নাই কোনো ব্যবস্থা এজাহার দিয়ার পিছতো আরক্ষীয়ে আজিলৈকে গ্রেপ্তার করা নাই কোনো যুবকক ধারাবাহিকভাবে শোণিতপুর জেলার একাংশ যুবতী এটা বিশেষ সম্প্রদায়ের যুবকর দ্বারা যৌন নির্যাতনের সম্মুখীন হয়েছে ক্রমাৎ বৃদ্ধি পাইছে এনে ধরনের ঘটনা 19 মে'ত সংঘটিত হয়েছে ছাত্রী নির্যাতনের ঘটনা শোণিতপুর জেলার কেইবা ঠাইতো সংঘটিত হয়েছে বিশেষ সম্প্রদায়ের যুবকর যৌন নির্যাতনের ঘটনা খিলঞ্জিয়াক আক্রমণ যা 15 মে'ত বরপেটার বামুনবুড়ি গাঁত আক্রমণ দা কুঠার জাথি জুংলৈ আক্রমণ ঘটনা জড়িত 8 অভিযুক্ত গ্রেপ্তার করেছিল আরক্ষীয়ে 23 মে'ত লক্ষিমপুরের খেলমাটি আরক্ষী চকীত আক্রমণ 7 জুনত কোকরাঝারের ফকিরা গ্রামত আক্রমণের ঘটনা ফকিরা গ্রামের নামপাড়া গাঁত খিলঞ্জিয়া পরিয়ালক আক্রমণ 22 জুনত মাজবাটত কিশোরীক দলবদ্ধ ধর্ষণ 24 জুনত ঢেকিয়াজুলির দশম শ্রেণীর ছাত্রীক ধর্ষণের ঘটনা আৰু মন্ত্রী পীযুষ হাজরিকায় এটা ফেসবুক পোস্ট যোগে ঢিঙর আরক্ষীক আক্রমণের ঘটনার এখন ফটো আপলোড করে একটা কথাকে উল্লেখ করেছে ইফালে ঢেকিয়াজুলিত পুনৰ চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয়ৰ ছাত্ৰী নিবাসত এটি বিশেষ সম্প্ৰদায়ৰ যুৱকে প্ৰৱেশ কৰাক লৈ উত্তেজনা শুকুৰবাৰে দুপৰীয়া 12 বজাত ছাত্ৰী নিবাসত অনাধিকাৰ প্ৰৱেশ কৰে এটা বিশেষ সম্প্ৰদায়ৰ যুৱকে গুলজাৰ হুছেইন নামৰ যুৱকজনে অনাধিকাৰ এল' কে ডি কলেজৰ তছলিমা নাস্ৰিন নামৰ ছাত্ৰীগৰাকীৰ সৈতে প্ৰৱেশ কৰাত হাহাকাৰ লাগে ছাত্ৰী নিবাসটোত লগে লগে একাংশ ছাত্ৰীয়ে এই ঘটনাত ছাত্ৰী নিবাসটোৰ অধীক্ষকক অৱগত কৰায় ছাত্ৰীসকলৰ অভিযোগৰ ভিত্তিত পৰৱৰ্তী সময়ত ঢেকিয়াজুলি থানাত এজাহাৰ দাখিল কৰে লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয়ৰ অধ্যক্ষই ছাত্ৰী নিবাসটোৰ দায়িত্বত থকা অধীক্ষকৰ ভূমিকাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ছাত্ৰীসকলৰ নিৰাপত্তাৰ দিশটোক লৈ প্ৰশ্ন উত্থাপন কৰিছে সকলোৱে এটা ছাত্ৰী নিবাসত যুৱকে অনায়াসে প্ৰৱেশ কৰাৰ পাছত আন ছাত্ৰীসকলৰ মাজত আতংকৰ সৃষ্টি হয় তেওঁলোকৰ নিৰাপত্তাক লৈ চিন্তিত বিপৰীতে ছাত্ৰী নিবাসৰ অধীক্ষকৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ ইপিনে মহাবিদ্যালয়খনৰ অধ্যক্ষ বিষয়টো সন্দৰ্ভত ঢেকিয়াজুলি আৰক্ষী থানাত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াক অৱগত কৰি আবেদনো জনাইছে ছাত্ৰী নিবাসত নিৰাপত্তা নাই ছাত্ৰীসকলৰ আৰু যাক লৈ এতিয়া অধীক্ষকৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপন হৈছে আৰু এনেদৰেই ঢেকিয়াজুলিত ইটোৰ পিছত সিটো জঘন্য ঘটনা সংঘটিত হৈছে ঢেকিয়াজুলিত ধাৰাবাহিকভাৱে সংঘটিত ধৰ্ষণ তথা যৌন নিৰ্যাতনৰ ঘটনাই জোকাৰি গৈছে ৰাজ্যবাসীক কিন্তু কিহৰ বাবে ঢেকিয়াজুলিত সংঘটিত হৈছে এনে নাৰকীয় ঘটনা আগবঢ়াইছোঁ ঢেকিয়াজুলিৰ পৰা আমাৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট ইটোৰ পিছত সিটো ধৰ্ষণ যৌন নিৰ্যাতনৰ ঘটনা নির্বাচনৰ পিছতে বাঢ়িছে এটা বিশেষ সম্প্ৰদায়ৰ সন্ত্ৰাস লোকসভা নির্বাচনৰ পিছত এটা চক্ৰ অনুপ্ৰাণিত হৈ উঠা দেখা গৈছে খিলঞ্জীয়া মানুহৰ ক'ৰবাত বিশেষকৈ ধৰ্ষণ ইত্যাদিৰ ঘটনা কেইবাটাও বৃদ্ধি হৈছে বৰ্ণগোচৰ দৰে দুৰ্বৃত্তৰ কাৰ্য কোপাই গৈছে দৰং শোণিতপুৰ ওদালগুৰি জিলাত ওলাব নোৱাৰা হৈছে খিলঞ্জীয়া যুৱতী কিমান দিন এনেকুৱা ভুগি থাকিম কেইদিনলৈকে আমাৰ জীয়ৰী বোৱাৰী ধৰ্কিত হৈ থাকিব
মাজবাত ঢেকিয়াজুলি ঠেলা মৰাৰ পিছত আকৌ চিৰাজুলি। স্কুল কলেজৰ ছাত্ৰীক টাৰ্গেট বিশেষ সম্প্ৰদায়ৰ। এটা বিশেষ সম্প্ৰদায়ে চাওক বেআইনীভাৱে কামবিলাক কৰি আছে। সুৰক্ষাৰ বাবে মোতায়েন কৰিবলগীয়া হৈছে মহিলা কমাণ্ডো। ঢেকিয়াজুলিৰ শেহতীয়া পৰিস্থিতি সামৰি আমাৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট সাজু কৰিছে সাংবাদিক নীলোৎপল বৰাই। আৰু ঢেকিয়াজুলিত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে বিশেষভাৱে বাহিনী নিয়োগ কৰা হৈছে যাতে কোনো ধৰণৰ অনাকাংক্ষিত পৰিস্থিতি সৃষ্টি নহয় আৰু এনেধৰণৰ যিসমূহ অপৰাধ তাক কঠোৰ হাতেৰে দমন কৰাৰ পোষকতা চৰকাৰে কৰিব লাগে বুলি ৰাইজে দাবী কৰিছে। ঢেকিয়াজুলিৰ পলাশনী বস্তি আৰু ঠেলা মৰাৰ ঘটনাৰ উত্তেজনা বাৰ নউজাওঁতেই পুনৰ পোহৰলৈ আহিছে আন এক ঘটনা। ঢেকিয়াজুলিৰ চিৰাজুলিৰ টিউলিপ চাহ বাগিচাৰ সন্মুখতো দুদিন পূৰ্বে এগৰাকী কলেজীয়া ছাত্ৰীক বিশেষ সম্প্ৰদায় এটাৰ যুৱকে যৌন নিৰ্যাতন চলোৱাৰ চাঞ্চল্যকৰ খবৰ পোহৰলৈ আহিছে। আটছাৰ শোণিতপুৰ জিলা সমিতিৰ সভাপতি লক্ষীশ্বৰ মিৰ্ধাই জনোৱা অনুসৰি পুৱা 7 বজাত কলেজলৈ যাওঁতেই যুৱতীগৰাকীক আগভেটি ধৰি যৌন নিৰ্যাতনৰ চেষ্টা চলাইছিল লম্পট যুৱকে। যোৱা 24 তাৰিখ সন্ধিয়া আমাৰ অন বাগিচা চাহ বাগিচা হৈ গৈছিল। তেখেতে টিউশ্যন কৰে, স্কুল সেইফালে আছে। টিউশ্যনৰ পৰা ঘূৰি আহোঁতে তেখেতক মানে কিশোৰীগৰাকীক মানে যি শ্বহীদুল ইছলাম যি লম্পট তেখেতে হয়তো আগৰ পৰাই তেখেতৰ ওপৰত নজৰ ৰাখিছিলে, আহোঁতে তেখেতৰ ওপৰত মানে সেই আক্ৰমণ এটা কৰিছিলে। ঢেকিয়াজুলিৰ 2 নম্বৰ পলাশনী বস্তিৰ চাহ জনজাতীয় ৰাইজে এতিয়া নিজৰ কন্যা সন্তানক স্কুল কলেজলৈ পঠিয়াবলৈকো ভয় কৰে এই বিশেষ সম্প্ৰদায়টোৰ সন্ত্ৰাসত। সেয়ে এতিয়া জিলা প্ৰশাসনে গাঁওখনৰ মহিলাৰ সুৰক্ষাৰ বাবে নিয়োগ কৰিছে মহিলা কমাণ্ডৰ জোৱান। ইপিনে শুকুৰবাৰে তেজপুৰ জিলা ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰোৱা হৈছে ঠেলা মৰাৰ কিশোৰী নিৰ্যাতন কাণ্ডৰ 2 অভিযুক্ত আনাৰুল খান আৰু ছাইদুল খানক। ঠেলা মৰাৰ ৰাইজে 2 পাষণ্ডক ফাঁচি দিয়াৰ দাবী তুলিছে চৰকাৰৰ ওচৰত। এনেদৰেই এতিয়া 3টাকৈ নাৰী নিৰ্যাতনৰ ঘটনাই চেপা উত্তেজনাৰ সৃষ্টি কৰিছে ঢেকিয়াজুলি, ঠেলামৰা আৰু চিৰাজুলিত। ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ সহযোগত নীলোৎপল বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বঙাইগাঁও জিলাৰ কাশীডোবাত চিপনচিলা গাঁও পঞ্চায়তৰ সচিবক গুলীয়াই হত্যাৰ ঘটনাত পঞ্চায়ত সভানেত্ৰীৰ স্বামীক গ্ৰেপ্তাৰ আৰক্ষীৰ। সেই হত্যাকাণ্ড সন্দৰ্ভত আৰক্ষীয়ে পঞ্চায়ত সভানেত্ৰীৰ স্বামী জজবৰ নাৰ্জাৰীক গ্ৰেপ্তাৰ কৰিলেও তদন্তৰ স্বাৰ্থত মুখ খোলা নাই এতিয়াও। পৰকীয়া প্ৰেম নে অইন ঘটনাৰ বাবে এই হত্যাকাণ্ড সংঘটিত হৈছে সেয়া এতিয়াও তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। আনহাতে নিশা প্ৰয়াত সচিব চন্দ্ৰকান্ত দাসৰ অভয়াপুৰীৰ ঘৰত পৰিয়ালক সাক্ষাৎ কৰে অতিৰিক্ত আৰক্ষী অধীক্ষকে। উল্লেখযোগ্য যে 26 জুনত বঙাইগাঁৱৰ গাঁও পঞ্চায়তৰ সচিব চন্দ্ৰকান্ত দাসক গুলীয়াই হত্যা কৰিছিল অচিনাক্ত দুৰ্বৃত্তই। বঙাইগাঁৱৰ কাহিডোবাত পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাসৰ হত্যাকাণ্ড সন্দৰ্ভত নতুন মোৰ লোৱা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে একেখন পঞ্চায়তৰ সভানেত্ৰী স্বামী জজবৰ বৰক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু বিভিন্ন তথ্য উদঘাটনৰ কাৰণে বৰ্তমান জেৰাই জেৰা চলাই থকা পৰিলক্ষিত হৈছে আৰু এই বঙাইগাঁও যি সদৰ থানা আছে আৰু সদৰ থানাত সম্প্ৰতি তেওঁক জেৰা অব্যাহত ৰখা পৰিলক্ষিত হৈছে আৰু আমি জানিব পাৰিছোঁ নিশাৰ ভাগতো জজবৰ বৰক লৈ নিশা বিভিন্ন ঠাইত অভিযান চলোৱা পৰিলক্ষিত হৈছে আৰু তথ্য উদঘাটনৰ চেষ্টা কৰিছে কিয়নো জজবৰ বৰ সেই ঘটনা আচলতে প্ৰত্যক্ষভাৱে নিজে সংঘটিত কৰা নাই সেয়া নিশ্চিত কিয়নো সেই প্ৰত্যক্ষদৰ্শীসকলে জজবৰ বৰক ভালকেই জানে যিহেতু তেওঁ প্ৰতিবেশী তাৰ পৰা তেওঁৰ ঘটনাস্থলীৰ পৰা তেওঁৰ ঘৰৰ প্ৰায় 3-4 কিলোমিটাৰ নিলগত হ'ব কিন্তু
ঘটনাত তেওঁ কাক ব্যৱহাৰ কৰিলে? সেই বাইকত অহা সেই অস্ত্রধারী যুবকৰ সন্ধানত আৰক্ষীয়ে সম্প্ৰতি জেৰা অব্যাহত ৰাখিছে আৰু উলিয়াব চেষ্টা কৰিছে। পিষ্টলধাৰী সেই যুবকদ্বয় কোন আছিল আৰু যিহেতু তেওঁলোক অপৰিচিত আছিল, কিন্তু এটা কথা নিশ্চিত যে তেওঁ জনজাতি মুখাবয়ৰ আছিল। কিন্তু এটা কথা ক'ব লাগিব যে ঘটনা সংঘটিত হোৱাৰ পিছতে চাহ দোকানৰ সন্মুখত যেতিয়া গুলীচালনা ঘটনা সংঘটিত হৈছিলে আৰু ইয়াৰ পিছতে চন্দ্ৰকান্ত দাসৰ পত্নীয়ে উপস্থিত হৈ কিন্তু এটা কথা বিস্ফোৰক কথা কৈছিলে যে কোনোবা দুচৰিত্ৰৰ মহিলা আচলতে এই ঘটনাৰ সৈতে জড়িত আৰু সচিবজনক আচলতে তেওঁ বাৰে বাৰে লৈ ঘূৰিছিল আৰু সেই আচলতে সূত্ৰৰ পৰা আচলতে তদন্ত আৰম্ভ হয় আৰু সেই তদন্ত গৈ গৈ আচলতে সভানেত্ৰীগৰাকীৰ কাষ চাপে আৰু সভানেত্ৰীগৰাকীক প্ৰায় দুদিন ধৰি জেৰা চলাই থকা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে তেওঁলোক দম্পতীহালক জেৰা চলাৰ অন্তত আচলতে স্বামী যজবৰ বৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। গুৱাহাটী বিশ্ববিদ্যালয়ত মাৰ্কশ্বীট কেলেংকাৰীৰে জড়িত 8 অভিযুক্ত গ্ৰেপ্তাৰ, বৰপেটা ৰোড আৰক্ষীৰ। ধনৰ লেনদেনেৰে নম্বৰ বৃদ্ধি কৰে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। মুখ্যমন্ত্ৰীৰ প্ৰত্যক্ষ হস্তক্ষেপত বৰপেটা আৰক্ষীয়ে তৎপৰতাৰে ঘটনাটো তদন্ত চলাই 8 অভিযুক্তক গ্ৰেপ্তাৰ কৰে। বৰপেটা জিলা আৰক্ষীয়ে ৰাজ্যৰ ভিন্ন স্থানৰ পৰা 8 গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। এই ঘটনাৰ সৈতে জড়িত কলেজ তথা বিশ্ববিদ্যালয়ৰ শিক্ষক কৰ্মচাৰী জড়িত থকাৰ সন্দেহ কৰা হৈছে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে বৰপেটা ৰোডৰ গণেশলাল চৌধুৰী মহাবিদ্যালয়ৰ আজিজুল হক নামৰ স্নাতক ষষ্ঠ ষাণমাহিকৰ ছাত্ৰগৰাকীৰ নম্বৰ জালিয়াতিৰ ঘটনাত ধৰা পেলাইছিল মহাবিদ্যালয় কৰ্তৃপক্ষই। গুৱাহাটী বিশ্ববিদ্যালয়ত কৰ্মৰত বিহাৰৰ সমষ্টিপুৰৰ কৃষ্ণন কৃষ্ণমূৰ্তি নামৰ লোকজন এই মাৰ্কশ্বীট জালিয়াতিৰ সৈতে জড়িত। বৰপেটা আৰক্ষীয়ে ধুবুৰী আৰক্ষীৰ সহযোগত অভিযান চলাই ধুবুৰীৰ আইন মহাবিদ্যালয়ৰ কনিষ্ঠ কম্পিউটাৰ সহায়ক শিৱতোষ মাহাতোক গ্ৰেপ্তাৰ কৰে। আটাইকেইজনৰ বিৰুদ্ধে কেছ নম্বৰ 74/24 গোচৰ ৰুজু কৰি 468/20, 467/47, 420 IPC ধাৰাত গ্ৰেপ্তাৰ কৰি তদন্ত অব্যাহত ৰাখিছে। আৰক্ষীৰ জালত পৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কৰ্মচাৰী বিহাৰৰ সমষ্টিপুৰৰ কৃষ্ণন কৃষ্ণমূৰ্তি, কলগাছিয়াৰ ইছমাইল হুছেইন, আলমগীৰ খান, মইনুল হক, আব্দুল বাছেৰ, নগাঁৱৰ হামেজউদ্দিন, কলগাছিয়াৰ লাংলা কলেজৰ লাইব্ৰেৰিয়ান আমিনুল ইছলাম, ধুবুৰীৰ আইন মহাবিদ্যালয়ৰ কনিষ্ঠ কম্পিউটাৰ সহায়ক শিৱতোষ মাহাতো, লাংলা কলগাছিয়াৰ আব্দুল বাছেৰ নামৰ এই 8 অভিযুক্তক এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰা হৈছে। গুৱাহাটী বিশ্ববিদ্যালয়ত বৃহৎ মাৰ্কশ্বীট কেলেংকাৰীৰে জড়িত এই 8 অভিযুক্তক গ্ৰেপ্তাৰ হোৱাৰ পিছতে গণেশলাল চৌধুৰী মহাবিদ্যালয়ৰ কলেজ কৰ্তৃপক্ষই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মাৰ্কশ্বীট কেলেংকাৰীৰ যি ঘটনা, সেয়া অসম আৰক্ষীৰে অতি ক্ষিপ্ৰতাৰে তদন্ত চলোৱাৰ বাবে অসম আৰক্ষীৰ লগতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত হৈছে। ইয়াত যিধৰণে ঘটনাটোৰ তথ্য পোহৰলৈ আহিছে, গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো মাৰ্কছৰ ছিষ্টেম আছে, এটা কম্পিউটাৰ ছিষ্টেম আছে, এই কম্পিউটাৰ ছিষ্টেম যিসকলক চলাব দায়িত্ব দিয়া হৈছে তেওঁলোকে ল'ৰা ছোৱালীৰ পৰা পইচা লৈ মাৰ্কছটো বঢ়াই দিয়ে আৰু বৰপেটা জিলাত 6-7 ঘটনা পোহৰলৈ আহিছে আৰু এই ঘটনাৰ মুখ্য যিগৰাকী আৰোপী তেওঁক যোৱাকালি পুলিচে গ্ৰেপ্তাৰ কৰিছে। গুৱাহাটী ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ লগত কথা পাতিবৰ কাৰণে পুলিচৰ উচ্চপদস্থ বিষয়াসকলক পঠিয়াম। তেওঁলোকৰ ছিষ্টেমটো এনেকুৱা যে সাধাৰণ অপাৰেটৰ এজনেও নম্বৰটো বদলাই দিব পাৰে। কিমানৰ নম্বৰ বদলাইছে হয়তো হিচাপ নাই, কাৰণ আমি দেখা পাইছোঁ যে বেংক একাউণ্টত কলগেছিয়া আৰু এই অঞ্চলৰ 9-10 কেতনা লোকক আমি মিলাবি, এতিয়ালৈকে 6 লোক আপোনালোকে গম নাপায়, এইটো আমি খুব গভীৰভাৱে তদন্ত কৰিছোঁ। এজনৰ ঘটনা পোহৰলৈ আহিলে এতিয়া আমি 6 ব্যক্তিক পালোঁ আৰু মুখ্য আৰোপীগৰাকীক এতিয়া আমি গ্ৰেপ্তাৰ কৰিছোঁ। তেওঁক জেৰা কৰাৰ পিছত আৰু বহুত ল'ৰা ছোৱালীৰ নাম আমি পাম যোনে নম্বৰ বঢ়াই লৈছে। গুৱাহাটী বিশ্ববিদ্যালয়ত হৈ থকা এই ঘটনাটো আন বিশ্ববিদ্যালয়তো হৈ থাকিব পাৰে, বিষয়টো গভীৰ। শিক্ষামন্ত্ৰীগৰাকীক মই এতিয়ালৈকে কোৱা নাছিলোঁ, তদন্ত চলি আছিলে কাৰণে, কিন্তু এতিয়া মোক CID জনাইছে যে মুখ্য আৰোপীজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু বিষয়টো বৰপেটা পুলিচ আৰু CID যৌথভাৱে তদন্ত কৰি আছে।
ফেজত কৰি আহিছো তাৰমানে কেতিয়াও কিন্তু যেতিয়া আৰু মুখ্যমন্ত্ৰীৰ সেই মন্তব্যৰ পাছতে মাৰ্কশ্বীট খেলিমেলিক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যই। মাৰ্কশ্বীট খেলিমেলিৰ কথা উপাচাৰ্যগৰাকী কোনোৱে অৱগত কৰা নাই। মাৰ্কশ্বীট এখন কোনোবাই পি ডি এফ ফাইলত উলিয়াই ব্যৱহাৰ কৰিব পাৰে। বৰপেটাত যিসকলে জালিয়াতি কৰিছে আইনৰ প্ৰক্ৰিয়াত শাস্তি পাইছে। 2021 বৰ্ষত যিসকল ছাত্ৰ ছাত্ৰীয়ে নামভৰ্তি কৰিছিল সেইসকল ছাত্ৰ ছাত্ৰীৰ আই এম এছৰ লগত কোনো সম্পৰ্ক নাই বুলি জনায় উপাচাৰ্যগৰাকীয়ে। এওঁলোকক আমি ফেজ আউট কৰি আহিছোঁ তাৰমানে কেতিয়াও কিন্তু যেতিয়া তথাপি তেওঁলোকে এইটো চান্স পাইছে এইবাৰ লাষ্ট এক্সামিনেশ্যন, কাৰণ এইখিনি ষ্টুডেণ্টৰ বৰ্তমান যিখিনি ষ্টুডেণ্ট ছিক্স ছেমেষ্টাৰ তেওঁলোকৰ গোটেইখিনি ৰেকৰ্ড তেওঁলোকৰ লগত আছে। গতিকে এই যাতে ষ্টুডেণ্টখিনি ভৱিষ্যতৰ কথা ভাবিয়ে আমি তেওঁলোকৰ লগত আছিলোঁ। আমাৰ ফালৰ পৰা ষ্ট্ৰিক্ট মেজাৰ লৈ হৈছে, আমি বহুত মাজে মাজে ৰিভিউ মিটিং পাতিছোঁ তেওঁলোকৰ শ্বৰ্টফল কিছুমান আইডেণ্টিফাই কৰি, কাৰণ মাজে মাজে অন্য কিছুমান কথাও তেওঁলোকৰ এগেইনষ্টত ওলাইছে। আমি মিটিং পাতি বা ডিছকাশ্যন কৰি তেওঁলোকৰ অথৰিটিক মাতি আনি আমি চব কাম কৰিছোঁ। কিন্তু তেওঁলোকেতো নিজকে এটা ইণ্ডিয়ান গভৰ্মেণ্ট অফ ইণ্ডিয়া অৰ্গেনাইজেশ্যন বুলি ডিমাণ্ড কৰে, আই টি আই লিমিটেড, তেওঁলোকে ইনভল্ভ আছিলে যিহেতু গোটেই ঘটনাটোত। গতিকে এইটো এটা এনকোৱাৰী হৈছে, মই খুব ভাল পাইছোঁ, এটা প্ৰপাৰ এনকোৱাৰী হ'ব লাগে। আৰু এইটো আমাৰ ফালৰ পৰা যিহেতু কিছুমান এনকোৱাৰী কৰাটো বহুত এটা সম্ভৱ নহয় কিছুমান লেভেলত, গতিকে চি আই ডি যেতিয়া ইনভল্ভ হৈছে, অসম চৰকাৰে যেতিয়া ইয়াত গুৰুত্ব দিছে, মই ভাল পাইছোঁ। মুখ্যমন্ত্ৰী মহোদয়ে যিখিনি কথা কৈছে মই সেইখিনিক আদৰণি জনাইছোঁ, কাৰণ এইটো কেতিয়াও হ'বলৈ দিব নোৱাৰি। যিহেতু গুৱাহাটী বিশ্ববিদ্যালয়ে আমি এটা উন্নয়নৰ ফালে গৈ আছে বুলি মই ভাবোঁ, আমি নাকৰ এছেছমেণ্ট এতিয়া হৈ আছে, আমি ভাবোঁ যে বিশ্ববিদ্যালয়খনত যাতে কোনো এনেকুৱা ধৰণৰ ত্ৰুটি বা এনেকুৱা ধৰণৰ শিথিলতা কিবা থাকিব নালাগে। সেইটো কাৰণে আমি আমাৰ ফালৰ পৰা যিখিনি এনকোৱাৰী হৈছে তাত আমি আমাৰ ফালৰ পৰা সম্পূৰ্ণ সমৰ্থন আমি আগবঢ়াম, সমৰ্থ কোঅপাৰেশ্যন আমি দিম, আৰু যাতে এই এনেকুৱা ঘটনা পুনৰাবৃত্তি নহয় এইটোৰ প্ৰতি আমি নিজেও সচেষ্ট হ'ম, আৰু আমি সকলো সংশ্লিষ্ট সকলোৰে প্ৰতি অনুৰোধটো জনাইছোঁ। অপরাধনামা অব্যাহত রাখিম, সময় হয়েছে এটা চমু বাণিজ্যিক বিরতি। এইটো মাইথান স্টিল নহয়। ও, ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল। 25 জুন